সমূহ টাইমেটৰ দৰ্শকৰ বাবে এক বিশেষ বাতৰি লৈ আহিছো এই মুহূৰ্তত। ডিব্ৰুগড়ৰ এখন গাঁৱত দীৰ্ঘদিন ধৰি এটা নাহৰ ফুটুকি বাঘে আতংকৰ সৃষ্টি কৰি আছিল। অৱশেষত আতংকৰ সৃষ্টি কৰি থকা এই নাহৰ ফুটুকি বাঘটোক পিঞ্জৰাৰ ভিতৰত ধৰিবলৈ সক্ষম হ'ল বন বিভাগ, যাৰ ফলত স্বস্তিৰ নিশ্বাস ল'লে স্থানীয় ৰাইজে। সবিশেষ জনাইছো এই মুহূৰ্তত ডিব্ৰুগড়ৰ এই বাতৰিৰ বিষয়ে। আতংকৰ সৃষ্টি কৰা বন ৰজা সোমাল পিঞ্জৰাৰ ভিতৰত। বন বিভাগে বন ৰজাক ধৰাৰ বাবে পাতিছিল পিঞ্জৰা আৰু দীৰ্ঘদিনৰ পৰা গাঁৱৰ ঘৰে ঘৰে আতংকৰ সৃষ্টি কৰিছিল নাহৰ ফুটুকি বাঘটোৱে। বাঘটোৰ ভয়ত ওলাব নোৱাৰা হৈছিল গাঁওবাসী। ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱত বন বিভাগে ধৰিলে নাহৰ ফুটুকি বাঘ আৰু পুৱতি নিশা আবদ্ধ হৈ পৰিল নাহৰ ফুটুকি বাঘটো, আৰু যাৰ ফলত এতিয়া স্থানীয় ৰাইজে স্বস্তিৰ নিশ্বাস ল'লে। ডিব্ৰুগড়ৰ এখন গাঁৱত দীৰ্ঘদিন ধৰি এটা বাঘে, নাহৰ ফুটুকি বাঘে আতংকৰ সৃষ্টি কৰি আছিল। গাঁওখনত মুক্তভাৱে বিচৰণ কৰি আছিল এই নাহৰ ফুটুকি বাঘটোৱে, যাৰ ফলত ঘৰে ঘৰে সকলো লোকৰে আতংকৰ সৃষ্টি হৈছিল, ঘৰৰ পৰা ওলাই আহিব নোৱাৰা হৈছিল ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱৰ লোকসকলে। আৰু তেনে পৰিস্থিতিত ৰাইজে এনেধৰণৰ যি নাহৰ ফুটুকি বাঘৰ মুক্ত বিচৰণ, তাৰ ফলত শংকাত দিন কটাবলগীয়া হৈছিল, উজাগৰি নিশা কটাইছিল স্থানীয় ৰাইজে আৰু বন বিভাগক খবৰ দিছিল এই ঘটনাৰ বিষয়ে। নাহৰ ফুটুকি বাঘটোৱে জনাঞ্চলত এনেধৰণে ওলাই আহি মুক্ত বিসৰ্জনে সমস্যাৰ সন্মুখীন কৰিছিল স্থানীয় ৰাইজৰ ওচৰত। আৰু তেনে পৰিস্থিতিৰে বন বিভাগক খবৰ দিয়াৰ পিছতে বন বিভাগে বন ৰজাক অৱশেষত পিঞ্জৰাৰ ভিতৰত আবদ্ধ কৰিবলৈ সক্ষম হ'ল। পুৱতি নিশা আবদ্ধ হৈ পৰিল এই নাহৰ ফুটুকি বাঘটো আৰু আবদ্ধ হৈ পৰা পিঞ্জৰাৰ ভিতৰৰ পিছতে বন বিভাগে সেই স্থানৰ পৰা, অৰ্থাৎ ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱৰ পৰা বাঘটোক অইন স্থানলৈ সুৰক্ষিতভাৱে বনাঞ্চলৰ ভিতৰত এৰি দিবলৈ সক্ষম হ'ল। আৰু এই ঘটনা সংঘটিত হোৱাৰ সময়ত আতংকিত হৈ পৰিছিল স্থানীয় ৰাইজ। যদি বৰ্তমান সময়ত ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱত সকলোৱে স্থানীয় ৰাইজে স্বস্তিৰ নিশ্বাস পেলালে, কিয়নো এতিয়া দীৰ্ঘদিন ধৰি আতংকৰ সৃষ্টি কৰি থকা নাহৰ ফুটুকি বাঘটো তেখেতসকলৰ গাঁৱৰ পৰা, জনাঞ্চলৰ পৰা আঁতৰি গ'ল আৰু আঁতৰাই লৈ যাবলৈ সক্ষম হ'ল বন বিভাগে। দীৰ্ঘদিন ধৰি যিহেতুকে গাঁৱৰ লোক ওলাই আহিব পৰা নাছিল, শংকাত উজাগৰি নিশা কটাবলগীয়া হৈছিল এইসকল লোকে, কিন্তু তেনে পৰিস্থিতিত অৱশেষত পিঞ্জৰাৰ ভিতৰত আবদ্ধ হৈ পৰাত বন ৰজা স্বস্তিৰ নিশ্বাস ল'লে স্থানীয় ৰাইজে। অৱশ্যে কোনো ধৰণৰ আঘাতপ্ৰাপ্ত হোৱা নাই এই নাহৰ ফুটুকি বাঘটো, সম্পূৰ্ণৰূপে সুৰক্ষিত অৱস্থাত আছে এই নাহৰ ফুটুকি বাঘটো, আৰু বন বিভাগে সম্পূৰ্ণ সুৰক্ষাৰ মাজেৰে এই বাঘটোক সুৰক্ষিত স্থানলৈ স্থানান্তৰ কৰিবলৈ সক্ষম হ'ল। ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱত সংঘটিত হৈছিল এই ঘটনা, আৰু অৱশেষত বন বিভাগে এই নাহৰ ফুটুকি বাঘটোক ধৰিবলৈ পিঞ্জৰাৰ ভিতৰত এনেদৰে আবদ্ধ কৰোৱাৰ পিছৰ দৃশ্যাংশ এয়া হয়। এয়া ডিব্ৰুগড়ৰ জামিৰা গজাই গাঁৱৰ দৃশ্যাংশ, য'ত এনেদৰে পিঞ্জৰাৰ ভিতৰত আবদ্ধ হ'ল নাহৰ ফুটুকি বাঘটো অৱশেষত, আৰু বন বিভাগে সুৰক্ষিতভাৱে এই নাহৰ ফুটুকি বাঘক অইন স্থানলৈ স্থানান্তৰ কৰিবলৈ সক্ষম হ'ল। মাইল নপৰ